তামুলপুরৰ হুকানজুলি ফায়াৰিং ৰেঞ্জত পুনৰ অঘটন। ভাৰতীয় সেনাবাহিনীৰ গোলা বাৰুদৰ প্ৰশিক্ষণৰ অৱশিষ্ট বুটলিব গৈ এজন লোক নিহত হোৱাৰ লগতে আন এগৰাকী গুৰুতৰভাৱে আহত হয়। দুদিন পূৰ্বেও উক্ত অঞ্চলৰ খেমপু নাৰ্জাৰী নামৰ এগৰাকী লোক সেনাবাহিনীৰ প্ৰশিক্ষণৰ 81 মাৰ্টিন বুটলি আনি বোমাটো খুলিবলৈ চেষ্টা কৰোঁতে বিস্ফোৰণ হৈ মৃত্যুমুখত পৰা। এদিন পিছতে আকৌ পুনৰ সেনাবাহিনীৰ নিয়মিত খোলা বাৰুদৰ প্ৰশিক্ষণৰ সময়ত গোলা বাৰুদৰ অৱশিষ্ট বুটলিবলৈ যাওঁতে লক্ষ্মীৰাম চৰেন নামৰ লোকজন নিহত হোৱাৰ লগতে জিৰা হাজদা নামৰ এগৰাকী লোক গুৰুতৰভাৱে আহত হয়। উল্লেখযোগ্য যে হুকানজুলিস্থিত ভাৰতীয় সেনাবাহিনীৰ নিয়মিত গোলা বাৰুদৰ প্ৰশিক্ষণত নীতি বহিৰ্ভূতভাৱে অঞ্চলটোৰ বহু লোকে নিজৰ জীৱনক তুচ্ছ তাচুল্য কৰি এনেদৰে বোমা বাৰুদৰ অৱশিষ্ট বুটলি সেইবোৰৰ পৰা তাম, এলুমিনিয়াম, লো আদি পৃথক পৃথক কৰি বিক্ৰী কৰি চলাই গৈছে তেওঁলোকৰ জীৱন জীৱিকা। হুকানজুলি অঞ্চলত তামুলপুৰ জিলাৰ আয়ুক্ত, আৰক্ষী অধীক্ষক, ৰাজহ চক্ৰ বিষয়া তথা ভাৰতীয় সেনাবাহিনীৰ উচ্চ পদস্থ বিষয়াৰ উপস্থিতিত ৰাইজক সজাগ কৰাৰ উদ্দেশ্যে এখন সাধাৰণ সভা অনুষ্ঠিত কৰে। দুর্ঘটনাজনিত কারণ অর্থাৎ গুলি বারুদ মানে মিস পাই হয়ে ফেলে রাস্তায় ঘাটে গই থাকা মানুষবিলাক ঘড়ি বুটলিবলৈ যাওয়া মানুষবিলাকর ঘর বা রাস্তা তেনেকে পড়ে ঘরত পড়ে তার কারণে কিছু পঙ্গু হওয়ালগা হয়েছে আর এইটো এটা আর মাঝে মাঝে তেনেকে বহুত মৃত্যু হয়েছে ঘরত পড়ি ফেলে 2013-14 চনত আতুল সূত্রধর নামের মানুষজনে ঘরতে কাম করে থাকা অবস্থাত কোন কোন লড়া ছড়ি আসিল ঘরতে পড়ি ফেলে তখন মৃত্যু হয়েছিল। তেনেকে কেদিনমান আগত আমার এজন মুন্সি হাজদা তখন ঘরতো তেনেকে পড়েছিল, বীরেন স্বর্গিয়ারীর ঘরত পড়েছিল। গতিকে তেনেকে বিভিন্ন ঘরত এনেকাতে মানে তেনেকা দুর্ঘটনা হয়। গতিকে সেই দুর্ঘটনাবিলাক হ্রাস করার কারণে আমি আজি সারা কইছো তেওঁলোকে এটা পদক্ষেপ লম আর লগত আলোচনা করে ফেলে বলে তেওঁলোকে কথা দিছে। অঞ্চলত দুটা আমাৰ নটিফাইড ফায়াৰিং ৰেঞ্জ আছে, এটা আছে আপোনাৰ আপোনালোকে চাই কাঞ্জুৰি আৰু এটা আছে পাহাৰপুৰ। এই দুটা ৰেঞ্জত আমাৰ বিভিন্ন নৰ্থ ইষ্টত যিমানখিনি আৰ্মি ডিপ্লয় হয় তেওঁলোকে আহি ইয়াতে ফায়াৰিং কৰে গোটেই থ্ৰু আউট দি ইয়েৰ চলে। গতিকে আমি ইয়াতে 144 দিয়া হৈ আছে বা আমি লোকেল মানুহক জানিবৰ কাৰণে পুলিচ প্ৰশাসনৰ ফালৰ পৰা এনাউন্সমেণ্ট কৰা হয়, আৰ্মিৰ ফালৰ পৰা তেওঁলোকৰ বিভিন্ন ধৰণৰ তাত ছিকিউৰিটি ৰখা হয়। তাৰপিছত এটা প্ৰৱণতা দেখা গৈছে ইয়াৰ মানুহবিলাকে গৈ পেলাই তেওঁলোকে তাত সোমাই পেলাই কাৰ্টিজটো বুটলিবলৈ যায়, যাৰ ফলত কেতিয়াবা দুই এটা দুৰ্ঘটনা হোৱা দেখা গৈছে। যোৱা দুদিনত দুটা দুৰ্ঘটনা হোৱাৰ কাৰণে আমি আহি ৰাইজৰ লগত মত বিনিময় কৰিলোঁ আৰু দুটা কথা উপলব্ধি কৰা হ'ল যে ইয়াতে বহু ক্ষেত্ৰত ৰাইজে আইনটো এতিয়ালৈকে বুজি পোৱা নাই যাৰ কাৰণে তেওঁলোকে যায়। এতিয়া আমি 144 যে দিছোঁ তাত এণ্ট্ৰি ৰেষ্ট্ৰিক্টেড কৰিছোঁ, আমি এতিয়া আৰু বহুল প্ৰচাৰ কৰিম ৰাইজৰ প্ৰত্যেকজন ব্যক্তিয়ে যাতে বুজি পায় তালৈ নোযোৱা হয়। দ্বিতীয় কথা, এই অঞ্চলত কিছু অনগ্ৰহতা আছে, সেইকাৰণে অহাকালি আমি এটা গোটেই অল লাইন ডিপাৰ্টমেণ্টৰ আমি টীম বনাই দিছোঁ, তেওঁলোকে আহিব এডুকেশ্যনৰ ক্ষেত্ৰত কি সুবিধা দিব পৰা যায়, আপোনাৰ ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত কিবা দিব পৰা যায়, এনেকৈ অৰ্থনৈতিকভাৱে যে স্বাৱলম্বী যদি কৰিব পৰা যায় স্কিলৰ ক্ষেত্ৰত আমি তাৰ ব্যৱস্থা ল'ম। যিসকল লোকে এই ব্যৱসায়টো ধৰিছে, এটা কথা আমি ইয়াত আহি গম পালোঁ যে ইয়াৰ যি কাৰ্টিজখিনি তেওঁলোকে বুটলে ইয়াতে স্থানীয় দৰঙা মেলা বা হেৰিত ইভেন বাক্সাটো বিক্ৰী কৰে। এতিয়া সেইকাৰণে আমি যিখিনি বাক্সা আমি পুলিচ প্ৰশাসনৰ লগত আমি টাই আপ কৰিম আৰু আমাৰ যিখিনি আমাৰ নিজৰ জিলাত আছে, এছ পি মহোদয়ে ইতিমধ্যে কৈছে আজিৰ ভিতৰত আমি তেওঁলোকক ক'ম যে তেনেকুৱা ধৰণৰ আনঅথৰাইজ কাৰ্টিজ যাতে কোনেও সংগ্ৰহ কৰিলে একচেপ্ট নকৰে, কৰিলে তেওঁলোকৰ মানে বিভাগীয় ব্যৱস্থা লওঁ।